नमस्कार मिडेटिन होते स्टुडियोत मैं प्रियंका चंद्रपुर ड्रामिंग ग्राउंड स्थापन विरोधित गण प्रतिबाद पानी खाइटी विहुतल प्रांगण प्रतिबाद अंशग्रहण रिपुण बरा मीराबर ठाकुर मंजित महंतर बहुसंख्यक लोकर हाते हाते प्ले कार्ड लतिबाद सब्यस्त कर कांग्रेस दलटे चक्र विषय कार्यालय प्रदान स्मारकपत्र समानक महिला ड्रामिंग ग्राउंड विरोधित चंद्रपुर खेलपथार सब्यस्त कर बृह प्रतिबाद चंद्रपुर ड्रामिंग ग्राउंड स्थापन विरोधित गण प्रतिबाद पानी खाइटी विहुतल प्रांगण प्रतिबाद सब्यस्त करतीबाद अंशग्रहण कर रिपुण बरा मीराबर ठाकुर मंजित महंतर बहुसंख्यक लोक हाते हाते प्ले कार्ड लतिबाद लोक कांग्रेस दलटे चक्र विषय कार्यालय प्रदान स्मारकपत्र आम पुलपटक गई आम सांबा हीरकज्योति मालकार ऊर हीरक आपनार ऊर आबाद कार्यसूची से चंद्रपुर ड्रामिंग ग्राउंड स्थापन विरोधित एनेदरे गण प्रतिबाद सब्यस्त करिसे कांग्रेसे সাংবাদিকা মীৰাবৰ ঠাকুৰ সাংসদ ৰিপুণ বৰা উপস্থিত আছে লগতে মন্ত্ৰী মহোদয় উপস্থিত থকা দেখিবলৈ পোৱা গৈছে যিসকল কংগ্ৰেছৰ বা গণতান্ত্ৰিক মঞ্চৰ সেৱা নেতা আছে তেওঁলোকে হাতে হাতে প্লে কাৰ্ড লৈ এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে আচলতে বিগত দিনটো চাব যায় বিগত দিনসমূহতো যি চন্দ্ৰপুৰ বাকী আছে সেই চন্দ্ৰপুৰবাসীসকলে প্ৰতিবাদী কাৰ্যসূচী অৱস্থা কৰি আছে যি ডাম্পিং গাঁও আছে সেই ডাম্পিং গাঁও তেওঁলোকে ইয়াৰ পৰা আঁতৰাই দিয়াৰ বাবে তেওঁলোকে প্ৰশাসনক জনাইছে যে এই মুহূৰ্তলৈ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু তাৰ পৰিপ্ৰেক্ষিতত আজিও তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী निश्चित भावे सरकार কিন্তু তার সাইন্টিফিক্যালি যেটু প্রভিজন যে জাবর তাপ মরাহর পরা আদি করে প্লাস্টিকর পরা আদি করে বিভিন্ন বেমারর বীজাণু সহ বিভিন্ন সামগ্রী একটা গাড়িতে আহিব কিন্তু তার যদি বৈজ্ঞানিক ভিত্তিক এই জাবর হবে যদি সেগ্রিগেশন করা নহয় তার বীজাণুবিলা যদি নিউট্রেলাইজ করা নহয় তেতিয়াহলে এই চন্দ্রপুর অঞ্চলে নহয় একেবারে জীবা নারাঙ্গীর পরা চন্দ্রপুর লৈকে এই রাস্তার দুয়োপারে থাকা বসতি মানুষ তারপর তাতে যত এই ডাম্পিং গ্রাউন্ড ব্যবহার করব বিচারিছে সেইটা অল্প হাই হাই ওখ ঠাই তারপর সমগ্র গেলাপচা এই কলং নদীত পড়ব কলং নদীর মৃত আজি বিলুপ্তিপ্রায় যে শিহু সেয়া আজি ক্ষতিগ্রস্ত হব বিভিন্ন মূল্যবান মাছ জীব জন্তু আজি আমচাং অভয়ারণ্যর একেবারে ওসরতে আজি তার পবিত্র অভয়ারণ্য ওসরতে আজি এই ডাম্পং গ্রাউন্ডে এই বনাঞ্চলক বিভিন্নভাবে ক্ষতি করব আর স্থানীয় জনবহাতিক যথেষ্ট ক্ষতি করব গিয়ে সরকারে বৈজ্ঞানিক দৃষ্টিভঙ্গি আগত রাখি এই ডাম্পিং গ্রাউন্ড করক তার আমি সমর্থন করি অন্যথা আমি কেউ এই সমর্থন নকর প্রতিবাদী কার্যসূচী গ্রহণ করা দেখি পাওয়া গেছে আর আমি সম্ভবত হয় যে মানে ডাঙরের পর কথা সুবিধা বিচার সরকার যে ধরনের ভূমিকা গ্রহণ করব লাগিছিল বা বিধায়কজনে যেনে ভূমিকা গ্রহণ করব লাগিছিল আজি পর্যন্ত করা নাই এই ডাম্পিং গ্রাউন্ডত অহর্নিশে যেহেতু জাবর নিয়ে আছে জাবর পেলাই আছে তো এইটো এটা দুর্ভাগ্যজনক ঘটনা কারণ এপিনেদি তেওঁলোকে ডিক্লেয়ার করেছে গুৱাহাটীখন এখন স্মার্ট সিটি আর স্মার্ট সিটি যদি হয় স্মার্ট সিটির একটা প্রধান ডাঙর ক্রাইটেরিয়া হয়েছে ইয়াত জাবর নিষ্কাশনের ট্রিটমেন্ট প্ল্যান থাকিব লাগে এটা গুৱাহাটী আজি আমার লাজ লগা হয়েছে এখন স্মার্ট সিটি বলে কব স্মার্ট সিটির রাস্তা টাস্তাবিলাক যে অবস্থায় তো বাদ দিয়ে যেটা কথাটা হয়েছে কি যে তেওঁলোকে প্রথমতে বড়াগাঁওত করেছে বড়াগাঁওর পর যেটা গ্রিন ট্রিবিউনেলে একটু বাধা দিলে তেতিয়া তেওঁলোকে আমি ইয়াত করেছে এনেকেই তেওঁলোকে করে থাকবে নাকি কালে ইয়ার পর বেলেগ ঠাইত
তাৰমানে গোটেই গুৱাহাটীখন প্ৰদূষণ কৰিব নেকি গৰমেণ্টে এটা সুস্থ পৰিকল্পনা ল'ব লাগে আৰু সুস্থ পৰিকল্পনা ল'বৰ কাৰণে এটাই উপায় আছে আমি নকওঁ যে জাবৰ পেলাবই লাগিব আমিও বিৰোধী দল হিচাপে আমাৰো দায়িত্ব আছে জাবৰ পেলাব লাগিব কিন্তু জাবৰৰ নিষ্কাশনৰ ব্যৱস্থা কৰিব লাগে ট্ৰিটমেণ্ট প্লেন কৰিব লাগে গৰমেণ্টে ইমান কোটি কোটি টকা খৰচ কৰিছে ট্ৰিটমেণ্ট প্লেন কিয় কৰিব ট্ৰিটমেণ্ট প্লেন কৰি ছেগ্ৰিগেশ্যন কৰি যাতে বায়ু প্ৰদূষণ সকলো প্ৰদূষণৰ পৰা যাতে মুক্ত কৰিব পাৰে ৰাইজক আমি তাক দাবী কৰিছোঁ মন্দিৰ মহন্ত ডাঙৰীয়া আছে আচলতে বিধায়কগৰাকী জনজনৰ ভূমিকা হ'ব লাগিছে আজি পৰ্যন্ত যদি সমষ্টিত এই পানীখাটি অঞ্চল বা চন্দ্ৰপুৰ অঞ্চলত দামবিগৰ নিৰ্মাণৰ পিছত এই অহা দেখিবলৈ পোৱা যায় আচলতে চৰকাৰে এই ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা বৰঞ্চ পৰিৱেশ বিনষ্ট হোৱা দেখিবলৈ পোৱা গৈছে যি দামবিগৰ নিৰ্মাণ কৰিছে আচলতে বিধায়কজনে যিটো দায়িত্ব ল'ব লাগিছিল তেওঁ আজি কেইদিন হৈছে এই নিৰ্বাচনত জয়লাভ গতিকে তেওঁ যিবিলাক কথা কৈছিলে ৰাইজৰ লগত থাকি এতিয়া তেওঁ কি কৈছে যে মই বিৰোধীতা কেলৈ কৰিম মইতো বিৰোধী নহয় বিৰোধীতা বিৰোধীয়ে কৰে বেয়া কাম এটা হ'লে তুমি চৰকাৰত থাকিলে বিৰোধীতা কৰিবা পৰামৰ্শ দিবা সেইটো কৰা আৰু তেওঁ ইমান মানে স্পৰ্শকাতৰ বিষয় এটা য'ত প্ৰকৃতি জড়িত হৈ আছে য'ত মানুহৰ জীৱন আৰু জীৱিকাৰ প্ৰশ্ন জড়িত হৈ আছে সেই বিষয়টোত তেওঁ কৈছে যে ফাঁচী বজাৰত ডাম্পিং গ্ৰাউণ্ড কৰিবলৈ মই অনুৰোধ কৰিম ফাঁচী বজাৰত ডাম্পিং গ্ৰাউণ্ড কৰিব কৰাটো সম্ভৱ নেকি তেওঁ তেনেকুৱা কথা কৈছে ইমান তাৎচল্যসূচক টুলুঙা কথা এজন বিধায়কৰ মুখত শোভা নাপায় মই আপোনালোকে জ্ঞাপন কৰিছোঁ আৰু ইহঁতে তেওঁলোকে যিহেতু প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে পানীখাইটি যি বিহুদলীয় প্ৰাংগণ আছে সেই প্ৰাংগণৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে ইয়াৰ পিছতে তেওঁলোকে পানীখাইটি যি চক্ৰ বিষয়া কাৰ্যালয় আছে সেই চক্ৰ বিষয়া কাৰ্যালয়ত তেওঁলোকে স্মাৰকপত্ৰ প্ৰদান কৰিব যিহেতু তেওঁলোকে মূল দাবী আছে যে এই চন্দ্ৰপুৰ অৰ্থাৎ পানীখাইটি অঞ্চলত যি ডাম্পিংগড় নিৰ্মাণ হৈছে সেই ডাম্পিংগড় তেওঁলোকে ইয়াৰ পৰা আঁতৰাব লাগে তাৰে তেওঁলোকে প্ৰতিবাদ কৰিছে আৰু সেই প্ৰতিবাদত তেওঁলোকে স্মাৰকপত্ৰ দাখিল কৰিব যাব কিছুমান পিছতে আৰু যিসকল প্ৰদেশ কংগ্ৰেছৰ লোকৰ লগতে আঞ্চলিক গণমৰ্চা এছ এফ আই সকলো লোকে আৰু সচেতন যিসকল ৰাইজ আছে সেই ৰাইজসকলে ইয়াত প্ৰতিবাদত ভাগ লৈছে এই প্ৰতিবাদ আজি নহয় তেওঁলোকে দীৰ্ঘদিনৰ পৰা যিসকল সচেতন ৰাইজ আছে বা নাগৰিক মঞ্চ আছে লগতে মই ক'ব বিচাৰিম যে চন্দ্ৰপুৰবাসীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে কিন্তু এই মুহূৰ্তলৈকে চৰকাৰে বা যি গুৱাহাটী জিলা প্ৰশাসনে এই স্থানৰ পৰা ডাম্পিংগড় আঁতৰোৱা নাই এই স্থানত ডাম্পিংগড় নিৰ্মাণ কৰাৰ পিছতে অহৰ্নিশে যিহেতু যি জাবৰ নিষ্কাশন কৰা গাড়ী সেই গাড়ী আহি আছে আৰু তাৰে বাবে তেওঁলোকে অভিযোগ উত্থাপন কৰিছে যে ইয়াৰ ফলত প্ৰকৃতিক পৰিৱেশ বিনষ্ট হৈছে আৰু সেই প্ৰকৃতিক পৰিৱেশ হয় হীৰক ধন্যবাদ জনাইছোঁ এয়া আছিলে চন্দ্ৰপুৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰ পানীখাইটি বিহুতলী প্ৰাংগণত কংগ্ৰেছে প্ৰতিবাদ সাব্যস্ত কৰিছে প্ৰতিবাদত অংশগ্ৰহণ কৰিছে ৰিপুণ বৰা মীৰা বৰঠাকুৰ মঞ্জিত মহন্তৰ লগতে বহু সংখ্যক লোকে হাতে হাতে প্লে কাৰ্ড লৈ প্ৰতিবাদ সাব্যস্ত কৰে কংগ্ৰেছৰ দলটোৱে আৰু কংগ্ৰেছৰ দলটোৱে চক্ৰ বিষয়াৰ কাৰ্যালয়ত প্ৰদান কৰিব স্মাৰকপত্ৰ ৰাজ্যিক কেবিনেটৰ বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত জনজাতীয় বেল্টৰ মাটি সুৰক্ষিত কৰাৰ সিদ্ধান্ত কেবিনেটৰ জনজাতিসমূহক সুৰক্ষিত কৰাৰ সিদ্ধান্ত বহু ঠাইত জনজাতীয় বেল্ট গঢ়াৰ সিদ্ধান্ত বিটিআৰত থকা গোৰ্খাসকলে সুৰক্ষিত হৈ থাকিব গ্ৰেজিয়াৰৰ দ্বাৰা সংৰক্ষিত বনাঞ্চলত 2006ৰ আইন বলবৎ হৈ থাকিব শদিয়া বেল্টতো জনজাতীয়সকলে বিশেষকৈ টাই আহোম মৰাণ মটক চুতীয়াসকলক বিশেষভাৱে সুৰক্ষিত কৰাৰ সিদ্ধান্ত লয় কেবিনেটে অনলাইন হ'ব নিয়োগ কেন্দ্ৰত পঞ্জীয়ন প্ৰক্ৰিয়া নিবনুৱাক সকাহ দিবলৈ ৰাজ্যিক কেবিনেটৰ সিদ্ধান্ত গোহ ৰক্ষা আইন অনাত কেবিনেটৰ অনুমোদন বিধানসভাত উত্থাপন হ'ব গো সুৰক্ষা আইন কেবিনেটৰ সিদ্ধান্ত মতে গাঁও বুঢ়াসকল গাঁও প্ৰধান হ'ব গাঁও প্ৰধানৰ বয়সৰ সময়সীমা 30ৰ পৰা 65 বছৰ হ'ব চিপাজাৰ ঢলপুৰ মন্দিৰক 180 বিঘা মাটি দিয়াৰ সিদ্ধান্ত লোৱা হয় প্ৰাকৃতিক দুৰ্যোগত ক্ষতিগ্ৰস্ত হৈ চৰকাৰী মাটিত থকা লোকেও ঘৰ তথা আন সাহাৰ্য পাব বেদখলকাৰী তথা বনাঞ্চলত এই সুবিধা নাপাব আমাৰ চৰকাৰখনৰ যোৱা কেবিনেটত এটা সিদ্ধান্ত গ্ৰহণ কৰি আমি বিটিআৰৰ 4খন জিলা কোকৰাঝাৰ চিৰাং বাস্কা আৰু ওদালগুৰি এই 4খন জিলাত আমি নেপালী গ্ৰেজিয়াৰৰ ঠাইত এটা সংশোধনী আনি তাত সামগ্ৰিকভাৱে গোৰ্খা সম্প্ৰদায়ক সুৰক্ষিত শ্ৰেণী বা প্ৰটেক্টেড ক্লাছ হিচাপে আমি নটিফাই কৰিছোঁ আমাৰ যিসমূহ সংৰক্ষিত বনাঞ্চল আছে তাৰ কাৰণে এখন বেলেগ আইন আছে যে ফৰেষ্ট ডুৱেলাৰ্ছ ৰাইটছ টু প্ৰটেকশ্যন এক্ট ৰাইটছ টু ফৰেষ্ট ডুৱেলাৰ্ছ এক্ট সেই 2006ৰ সেই আইনখন তাতে বাহাল থাকিব আমাৰ শদিয়াত এটা ট্ৰাইবেল বেল্ট সৃষ্টি হৈছিল 1951 চনত আৰু শদিয়া বেল্টতো 1951 চনত সৃষ্টি হোৱা সেই বেল্টত অনুসূচিত জাতি অনুসূচিত জনজাতি চাহ জনজাতি আৰু নেপালী গ্ৰেজিয়াৰ তেওঁলোকক তাত প্ৰটেক্টেড ক্লাছ হিচাপে চিহ্নিত কৰা হৈছিল এই শদিয়া ট্ৰাইবেল বেল্টৰ ভিতৰত বসবাস কৰা
টাই আহোম মৰাণ মটক চুতীয়া সম্প্ৰদায়ক প্ৰটেক্টেড ক্লাছ হিচাপে নতুনকৈ নটিফাই কৰিছে। লগতে তাতো নেপালী গ্ৰেজিয়াৰৰ ঠাইত গুৰ্খাসকলক গুৰ্খা হিচাপে তাত শ্ৰেণীভুক্ত কৰিছে। যে অসমৰ যিসকল গাঁওবুঢ়া সেই গাঁওবুঢ়াসকলক এতিয়াৰ পৰা গাঁও প্ৰধান হিচাপে নামাকৰণ কৰা হ'ব। চৰকাৰী ভূমিত বসবাস কৰা মানুহ চৰকাৰী ভূমিত থাকে কিন্তু পত্তা নাই, যিখিনিয়ে চৰকাৰে দিব পৰা চৰকাৰে পত্তা দিব পৰা মাটিত বসবাস কৰে কিন্তু পত্তা নাই, তেওঁলোকে নেচাৰেল কেলামিটিজৰ মানে বানপানীত ক্ষতিগ্ৰস্ত হ'লে ঘৰটো, ধুমুহাত ক্ষতিগ্ৰস্ত হ'লে ঘৰটো বা অন্যান্য এনেকুৱা প্ৰাকৃতিক দুৰ্যোগৰ সন্মুখীন হ'লে চৰকাৰে যিখিনি সাহাৰ্য দিয়ে সেই সাহাৰ্যৰ তেওঁলোক অধিকাৰী হ'ব। আৰু ফৰেষ্ট লেণ্ডতটো ডেফিনেটলি নহয়। ধলপুৰ শিৱ মন্দিৰক এই মন্দিৰক আমি বা মন্দিৰ কৰ্তৃপক্ষক 180 বিঘা মাটি দিয়াৰ সিদ্ধান্ত ল'লোঁ। এতিয়াৰ পৰা এমপ্লয়মেণ্ট এক্সচেঞ্জত অনলাইন ৰেজিষ্ট্ৰেশ্যন হ'ব, ঘৰতে বহি যুৱকজনে বা যুৱতীগৰাকীয়ে মানে নিবনুৱাসকলে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। এইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ সিদ্ধান্ত বুলি মই উপলব্ধি কৰোঁ। পেঞ্চন আৰু পাব্লিক গ্ৰিভেন্সেছ ডিপাৰ্টমেণ্টটোক আমি এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ আৰু ট্ৰেইনিং ডিপাৰ্টমেণ্টৰ লগত আমি মাৰ্জ কৰিছোঁ। গুৰু সুৰক্ষাৰ আইনখন কালি অনাৰ কাৰণে কেবিনেটে এপ্ৰুভেল দিছে। কঠোৰ হৈছে জিলা প্ৰশাসন। শোণিতপুৰৰ বালিপাৰাত যিসকল লোকে চৰকাৰী নীতি নিৰ্দেশনা নামানি বিনা কাৰণত ঘৰৰ পৰা ওলাই আহিছে তেনে লোকক 1000 টকা জৰিমনা বিহাৰ লগতে কৰোণা পৰীক্ষাৰ ব্যৱস্থা কৰিছে, লগতে 2 ঘণ্টাকৈ ৰখাই থোৱাৰ ব্যৱস্থা কৰিছে প্ৰশাসনে। কালিৰ দিনটোতে শোণিতপুৰ জিলাত 129 গৰাকী লোক কৰোণাত আক্ৰান্ত হৈছিল। শোণিতপুৰৰ দৃশ্যয়া কঠোৰ হৈছে জিলা প্ৰশাসন। প্ৰশাসন কঠোৰ হৈছে শোণিতপুৰৰ বালিপাৰাত যিসকল লোকে চৰকাৰী নীতি নিৰ্দেশনা নামানি বিনা কাৰণত ঘৰৰ পৰা ওলাই আহিছিল তেনে লোকক 1000 টকা জৰিমনা দিয়াৰ লগতে কৰোণা পৰীক্ষাৰ ব্যৱস্থা কৰিছে প্ৰশাসনে, লগতে 2 ঘণ্টাকৈ ৰখাই থোৱাও ব্যৱস্থা কৰিছে এনে লোকক প্ৰশাসনে। কালিৰ দিনটোতে শোণিতপুৰ জিলাত আক্ৰান্ত হৈছে কভিডত 129 গৰাকী। নেটৱৰ্ক 18 আৰু ফেডাৰেল বেংকৰ সঞ্জীৱনী গাড়ী কভিডৰ কবলত পৰা দেশৰ সকলো জিলা ভ্ৰমি ফুৰিছে। ভেকচিনৰ গুৰুত্বৰ বিষয়ে সজাগতা সৃষ্টিৰ প্ৰয়াসত আমাক সহযোগ কৰক। আমাৰ সঞ্জীৱনী গাড়ীখন আজি ক'ত আছে চাওঁ আহক। কঠোৰ হৈছে জিলা প্ৰশাসন। শোণিতপুৰৰ বালিপাৰাত যিসকল লোকে চৰকাৰী নীতি নিৰ্দেশনা নামানি বিনা কাৰণত ঘৰৰ পৰা ওলাই আহিছে সেইসকল লোকক 1000 টকা জৰিমনা বিহাৰ লগতে কৰোণা পৰীক্ষাৰ ব্যৱস্থা কৰিছে, লগতে 2 ঘণ্টাকৈ ৰখাই থোৱাৰ ব্যৱস্থা কৰিছে প্ৰশাসনে। কালিৰ দিনটোতে শোণিতপুৰ জিলাত 129 গৰাকী লোক কৰোণাত আক্ৰান্ত হৈছিল। আমি কথা পাতিম আমাৰ তেজপুৰৰ সাংবাদিক ধনেশ্বৰৰ সৈতে। ধনেশ্বৰ, আপোনাৰ ওচৰলৈ আহিছোঁ আৰু এতিয়া দেখিবলৈ পোৱা গৈছে অধিক কঠোৰ হৈছে যিসকল লোক ঘৰৰ বিনা কাৰণত ওলাই আহিছে তেওঁলোকক কঠোৰ নীতি নিৰ্দেশনা নামানি যিসকল লোক ওলাই আহিছে তেওঁলোকক 1000 টকা জৰিমনা দিছে, লগতে কভিড টেষ্টৰো ব্যৱস্থা কৰিছে আৰু লগতে 2 ঘণ্টাকৈ ৰখাই থৈছে। আৰু কালিৰ দিনটোতে দেখা পোৱা গৈছে 129 গৰাকী লোক কৰোণাত আক্ৰান্ত হৈছে। গতিকে আজিও তেনেধৰণৰ ঘটনা হৈছে নেকি বা আজিও কোনোবা লোক ওলাইছে নেকি কৰোণাত আক্ৰান্ত? হয় প্ৰিয়ংকা, চাবলৈ গ'লে শোণিতপুৰ জিলাত যিহেতু কালিৰে পৰা কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছিলে আৰু কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰাৰ পিছত একাংশ লোকসকলে বিনা অজুহাত দেখুৱাই তেওঁলোকে ওলাই আহিছিলে, টিভি খেলাই ঘূৰি ফুৰিছে। ইয়াৰ পিছতে জিলা প্ৰশাসনে কিন্তু আজিৰে পৰা সম্পূৰ্ণ যি দোকান পাত আছিলে, গেলামাল দোকানৰ পৰা আদি কৰি ফল মূল শাক পাচলি সকলো দোকান পাত বন্ধ কৰি দিছে। ইয়াৰ পিছতো কিন্তু একাংশ লোক ওলাই অহা দেখিবলৈ পোৱা গৈছে। মই বৰ্তমান বালিপাৰাত উপস্থিত আছোঁ আৰু বালিপাৰাতো একে দৃশ্য দেখিবলৈ পোৱা গৈছে। বালিপাৰাতো কিন্তু একাংশ লোকে কোনো ধৰণৰ চৰকাৰী যি নীতি নিয়ম সেইটো নীতি নিৰ্দেশনা নমানি তেওঁলোকো ওলাই আহিছে আৰু তেওঁসকল লোক ওলাই অহা লোকসকলক কিন্তু
প্রশাসনে বিহিত ব্যবস্থা গ্রহণ করেছে। 1000 টাকাকৈ তেখেতক জরিমানা ভরার লগতে তেখেতসকলক কোভিড যে পরীক্ষা পরীক্ষার ব্যবস্থা করেছে মই দেখাই আছো, ক্যামেরা পার্সন দেখাইছে। এনেদরে তেখেতসকলক যিসকল লোক ওলাই আছে এই লোকসকলক কিন্তু এনেদরে কোভিড পরীক্ষা করা হয়েছে, কোভিড টেস্ট করা হয়েছে। ইতিমধ্যে ইয়াত 50ৰো অধিক লোকক কোভিড টেস্ট করা হয়েছে আর ইতিমধ্যে ইয়াত এজন লোক ইতিমধ্যে পজিটিভ পোৱা গৈছে। প্রিয়ঙ্কা, ইয়াত আৰু এটা কথা কব লাগিব, কিছু সময় পূর্বে আমি এক তথ্য লাভ করছো, যে তথ্য অনুসারে ইতিমধ্যে দুজনকৈ লোক শোণিতপুৰত দুজনকৈ লোক ইতিমধ্যে করোনাত আক্রান্ত হয় মৃত্যুবরণ করা বলে আমি এক তথ্য লাভ করছো। আর ইতিমধ্যে মই বালিপাৰাত উপস্থিত, বালিপাৰাত এনেদরে প্রশাসন সষ্টম হয়ে থাকা দেখবলে পাওয়া গেছে, আরক্ষী বিষয়াকে ধরে ট্রাফিক সকলো এতিয়া ইয়াত এনেদরে সষ্টম হয়ে থাকা দেখবলে পাওয়া গেছে। আর তেখেতসকলে যখন লোকে ধন্যবাদ জানাইছো। এয়া আপনাদের দেখিলে বালিপাড়া দৃশ্য আমাক দেখাইছে অধিক কঠোর হয়েছে, করোনা রোধ করবলৈ বিশেষ ব্যবস্থা গ্রহণ করেছে প্রশাসনে, 1000 টাকা ফাইন লৈছে, দুঘণ্টা রখাই থাকছে, আর যখন লোকে বিনা কারণত ওলাই আছে কোভিড টেস্টের ব্যবস্থা করেছে। বিজনী হোমগার্ড ইয়াৰতালী হত্যাকাণ্ড জড়িত অভিযুক্তক নিহত আরক্ষীর গুলিত নিহত হয়েছে হত্যাকারী আব্দুল খালেক। চিরাঙর কাছদহাত নিশা নিহত হত্যাকারী আব্দুল খালেক তদন্তর লৈ যোৱা আরক্ষীর পিস্তল কাঢ়ি পলায়নের চেষ্টা করেছিল হত্যাকারী খালেকে। বিজনীর এসডিপিও পিস্তল কাঢ়ি পলায়নের চেষ্টা করার সময়তে আরক্ষীয়ে গুলিচালনা করে আর আরক্ষীর গুলিত নিহত হয় আব্দুল খালেক। ইতিমধ্যে আরক্ষী আটক করেছে খন্দকার সফিউর রহমান আর আয়ুব আলীকো। খন্দকার সফিউর রহমানে ব্যক্তিগত শত্রুতার বাবে হোমগার্ড ইয়াত আলীক হত্যা করেছিল। খন্দকার সফিউর রহমানে 150,000 টাকার বিনিময় ছুপারি দিয়েছিল আব্দুল খালেক আর আয়ুব আলীক। যা 6 জুলাইর নিশা বিজনী থানাত কর্মপরা কর্তব্য সামরি সাইকেলে ঘরলৈ আহি থাকার সময়তে দারে আয়ুব আলী আর খালেক রহমানে খপিয়ায় হত্যা করেছিল। চিরাং জেলা আরক্ষী অধীক্ষক গৌরব উপাধ্যায়ে সংবাদ মেল আয়োজন করে জানাইছে হত্যাকাণ্ডর সবিশেষ। আর ইয়ার সময় হয়েছে মিড ডে নমস্কার।